মৰমৰ ছাত্ৰ ছাত্ৰীসকল নমস্কাৰ তোমালোকক আমি আৰু আমাৰ পৰিৱেশ পাঠলৈ স্বাগতম জনাইছোঁ আজি এই ভিডিঅ'টোত পঞ্চম শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ নং চাৰি জীৱন ধাৰণৰ প্ৰণালীৰ অনুশীলনৰ প্ৰশ্নোত্তৰসমূহ দিবলৈ চেষ্টা কৰাইছে নতুন কিতাপৰ অনুশীলনী এক উত্তৰ লিখা ক গাঁৱৰ বাসিন্দাসকলৰ প্ৰধান জীৱিকা কি তেওঁলোকে কি কি শস্যৰ খেতি কৰে উত্তৰ গাঁৱৰ বাসিন্দাসকলৰ প্ৰধান জীৱিকা কৃষি তেওঁলোকে ধান মাহ মৰাপাট সৰিয়হ তিল কুঁহিয়াৰ নানা প্ৰকাৰৰ শাক পাচলি আদিৰ খেতি কৰে ঘ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ চৰ অঞ্চলত বাস কৰা লোকসকলে কি কি শস্যৰ খেতি কৰে উত্তৰ চৰ অঞ্চলত বাস কৰা লোকসকলে সাধাৰণতে মাহ সৰিয়হ জলকীয়া বেঙেনা তৰমুজ আদিৰ খেতি কৰে গ জুম খেতি কাক বুলে এই কৃষি পদ্ধতিরে কি কি শস্যর খেতি করা হয় উত্তর পাহাড়ের এঢলিয়া ঠাইত কোরে মাটি খান্দি চাপ করে করা খেতিক জুম খেতি বুলে এই কৃষি পদ্ধতিরে ধান মাকৈ তিল আদা হালদি আদি খেতি করা হয় ঘৰ নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলোঁ নৈ পাৰৰ লোকসকলে কিদৰে জীৱন নিৰ্বাহ কৰে উত্তৰ নৈ পাৰত বসবাস কৰা কিছু লোকে কৃষিকাৰ্যৰ লগতে মাছ ধৰিও জীৱিকা নিৰ্বাহ কৰে অংগ চাহ বাগিচাৰ শ্ৰমিকসকলে কি কি কামৰ লগত জড়িত থাকে উত্তৰ চাহ বাগিচাৰ শ্ৰমিকসকলে বাগিচাৰ কুমলীয়া পাত ছিঙা উদ্যোগলৈ বস্তু অনা নিয়া কৰা যন্ত্ৰ পাতি চলোৱা আদি বিভিন্ন কামৰ লগত জড়িত থাকে এতিয়া দুই নম্বৰ প্ৰশ্নলৈ আগবাঢ়িলো ক অংশৰ লগত খ অংশ মিলোৱা ইয়াত ক অংশত প্ৰথমটো আছে প্ৰাকৃতিক দিশৰ পৰা অসম এখন কোনো মিলিবলৈ চহকী ৰাজ্য আমি জানো যে অসম প্ৰাকৃতিক দিশৰ পৰা অসম এখন চহকী ৰাজ্য তেনেহ'লে অসমৰ ভৈয়াম আৰু পাহাৰ দুয়ো অঞ্চলতে কি আছে বাৰু চাহ বাগিচা দেখা যায় হয় নাই অসমৰ ভৈয়াম আৰু পাহাৰ দুয়ো অঞ্চলতে চাহ বাগিচা দেখা যায় ইয়াৰ লগত এইটো মিলিব আদিম মানুহে কোনটো মিলিব অঘৰি জীৱন যাপন কৰিছিল আদিম মানুহে অঘৰি জীৱন যাপন কৰিছিল এইটো মিলিব এই পিছত চহৰ অঞ্চলত বসবাস কৰা লোকসকলে সাধাৰণতে ৰবি শস্যৰ খেতি কৰে চহৰ অঞ্চলত বসবাস কৰা লোকসকলে সাধাৰণতে ৰবি শস্যৰ খেতি কৰে এতিয়া তিনি নম্বৰ প্ৰশ্ন আগবাঢ়িলো খালী ঠাই পোৰ কৰা কটো আছিলে খৰালি কালত পাহাৰীয়া অঞ্চলত এই খালতে আছে অভাৱ হয় খৰালি কালত পাহাৰীয়া অঞ্চলত পানীৰ অভাৱ হয় খটোলৈ আগবাঢ়িলো ভৈয়াম অঞ্চলবোৰ সাধাৰণতে আছে ভূমি ভৈয়াম অঞ্চলবোৰ সাধাৰণতে সমতল ভূমি গ পাহাৰ অঞ্চলৰ লোকসকলে সাধাৰণতে এক খালতে আছে কৰে পাহাৰ অঞ্চলৰ লোকসকলে সাধাৰণতে ইয়াত কি হ'ব খালি ইয়াত কি হ'ব জুম খেতি কৰে পাহাৰ অঞ্চলৰ লোকসকলে সাধাৰণতে জুম খেতি কৰে এতিয়া ঘৰটোলৈ আগবাঢ়িলো অসমত পাহাৰ আৰু ভৈয়াম দুয়ো অঞ্চলতে ইয়াত খালি আছে দেখা যায় অসমত পাহাৰ আৰু ভৈয়াম দুয়ো অঞ্চলতে চাহ বাগিচা দেখা যায় অংগ ইয়াতশালতে আছে লোকসকলে কুটিৰ শিল্পৰ লগত জড়িত হৈ থাকে ইয়াত কি হ'ব গাঁও অঞ্চলৰ গাঁও অঞ্চলৰ লোকসকলে কুটিৰ শিল্পৰ লগত জড়িত হৈ থাকে চাৰি নম্বৰ প্ৰশ্ন আগবঢ়িলো তলত দিয়া বাক্যকেইটাৰ পৰা অশুদ্ধবোৰ বাছি উলিয়াই শুদ্ধকে লিখা কটো আছিলে প্ৰাচীন কালত মানুহে স্থায়ীভাৱে ঘৰ সাজি উন্নত জীৱন যাপন কৰিছিল প্ৰাচীন কালৰ মানুহ বিলাকেত ঘৰ সজা নাছিল তেনেহলে এই বাক্য়টো শুদ্ধকে লিখো কি হ'ব ক বাক্য়টো শুদ্ধকে কালত মানুহে ঘৰটোলৈ আগবাঢ়িলো উদ্যোগ চাকৰি ব্যৱসায় আদি নগৰ অঞ্চলৰ লোকসকলৰ জীৱিকা নিৰ্বাহৰ মূল উপায় শুদ্ধই আছে কাৰণ চহৰ অঞ্চল বা নগৰ অঞ্চলৰ মানুহবিলাকে প্ৰধান জীৱিকা হ'ল চাকৰি উদ্যোগ ব্যৱসায় এইটো শুদ্ধই আছে গধূলি আগবাঢ়িলোঁ নগৰ অঞ্চলতকৈ গাঁও অঞ্চলত যান বাহনৰ সংখ্যা কম এই ব্যক্তিটো শুদ্ধই আছে কাৰণ আমি জানো যে নগৰ অঞ্চলত যান বাহনৰ সংখ্যা বেছি কিন্তু গাঁও অঞ্চলত যান বাহনৰ সংখ্যা কম ঘৰলৈ আগবাঢ়িলোঁ কৃষি কৰ্মৰ বাহিৰেও গাঁও অঞ্চলৰ কিছু লোকে চাকৰি জীৱী হিচাপে জীৱিকা নিৰ্বাহ কৰে এই ব্যক্তিটো শুদ্ধই আছে কাৰণ গাঁও অঞ্চলৰ কিছুমানে চাকৰিও কৰে উংগলৈ আগবাঢ়িলোঁ চহৰ অঞ্চলত বসবাস কৰা লোকসকলে সাধাৰণতে ৰবি শস্যৰ খেতি কৰে এই ব্যক্তিটো শুদ্ধ আছে কাৰণ চহৰ অঞ্চলত বসবাস কৰা লোকসকলে সাধাৰণতে খেতি কৰে ৰবি শস্যৰ খেতি কৰে পাঁচ নম্বৰ প্ৰশ্ন জীয়ৰ আৱিষ্কাৰ কেনেদৰে হৈছিল উত্তৰ আদি মানুহে খাদ্য সংগ্ৰহৰ বাবে হাবিত ঘূৰি ফুৰি থকা অৱস্থাত ঘটনাক্ৰমে দুটুকুৰা শিল ঘঁহণি খাই ফিৰিংগুটিৰ উৎপত্তি হোৱা দেখিছিল সেই ফিৰিংগুটিয়ে শুকান ডাল পাতৰ সংস্পৃশলৈ আহি জুইৰ সৃষ্টি কৰিছিল এইদৰে জুইৰ আৱিষ্কাৰ হৈছিল ছয় নম্বৰ প্ৰশ্নতে আগবাঢ়িলোঁ আদিম কালৰ মানুহে কি কি কামৰ বাবে শিলৰ সঁজুলি ব্যৱহাৰ কৰিছিল উত্তৰ আদিম কালৰ মানুহে চিকাৰ কৰিবলৈ খাদ্য বস্তু কাটিবলৈ বা গুৰি কৰিবলৈ শিলৰ সঁজুলি ব্যৱহাৰ কৰিছিল তেওঁলোকে ছবি আঁকিবলৈ শিলৰ জোংগা আৰু মিহি সঁজুলি ব্যৱহাৰ কৰিছিল সাত নম্বৰ প্ৰশ্ন পাৰ্থক্য লিখা ক গাঁও আৰু চহৰ খ ভৈয়াম আৰু পাহাৰ কাওঁ আৰু চহৰৰ পাৰ্থক্যবোৰ হ'ল গাঁৱৰ মানুহৰ প্ৰধান জীৱিকা কৃষি আনহাতে চহৰৰ মানুহৰ প্ৰধান জীৱিকা চাকৰি আৰু ব্যৱসায় গাঁৱৰ জনবসতি পাতল আনহাতে চহৰৰ জনব্ৰসতি ঘন গাঁৱত যান বাহনৰ সংখ্যা কম আনহাতে চহৰত যান বাহনৰ সংখ্যা বেছি আৰু এটা পাৰ্থক্য লিখিব পাৰোঁ যেনে গাঁৱত শিক্ষা দীক্ষাৰ প্ৰতিষ্ঠান কম থাকে কিন্তু চহৰত উচ্চ শিক্ষাৰ প্ৰতিষ্ঠান কলেজ আদি থাকে হওঁ ভৈয়াম আৰু পাহাৰৰ পাৰ্থক্যবোৰ হ'ল ভৈয়াম অঞ্চলৰ মাটি সমতল আনহাতে পাহাৰ অঞ্চলৰ মাটি ওখ চাপৰ ভৈয়াম অঞ্চলৰ যাতায়তৰ বাবে বাট পথ সুবিধাজনক আনহাতে পাহাৰ অঞ্চলত যাতায়াতৰ বাবে সুবিধা কম ভয়া অঞ্চলত জুম পদ্ধতিত খেতি নকরে আনহাতে পাহাড় অঞ্চলত জুম পদ্ধতিত খেতি করে থ্যাংকস ফর ওয়াচিং স্টে কানেক্টেড যদি আপনার ভিডিওটা ভাল লাগিছে তেন্তে লাইক করব শেয়ার করব আর মোর চ্যানেলটা যদি প্রথমবার চাইছে তেন্তে সাবস্ক্রাইব করে লব এনে ধরনের ভিডিওর নোটিফিকেশন সর্বপ্রথমে পাই যাব থ্যাংক ইউ সো মাচ